বুধবাৰে সন্ধিয়া বেলিকা হঠাৎ অহা প্ৰবল বৃষ্টিপাত আৰু শিলাবৃষ্টিয়ে সম্পূৰ্ণ ধ্বংস কৰি পেলালে বৃহত্তৰ টিঙাই বজাৰ প্ৰায় বিছ হাজাৰ বিঘাৰ খেতিৰ মাটিৰ খেতিয়কে যিহেতু মাটিত এই কষ্ট কৰি নিজৰ কপালৰ ঘাঁহ মাটিত পেলাই গোটেই বছৰটোৰ বাবে খেতি কৰি এনেদৰে তেওঁলোকৰ যি পেটৰ ভাত মুঠিৰ বাবে যি খেতি কৰিছে এই ধানডৰা আৰু হঠাৎ দেখা যায় এই বৃহত্তৰ টিঙাই পথাৰ প্ৰায় বিছ হাজাৰ বিঘা মাটি হঠাতে টচ ট হৈ পৰিছে ইতিমধ্যে শিলাবৃষ্টি আৰু যি প্ৰবল বৰষুণ লগতে ধুমুহাৰ লগতে শিলাবৃষ্টিৰ ফলত আৰু ইতিমধ্যে এই যি গাঁৱৰ খেতিয়ক ৰাইজসকল তেওঁলোকে এনেদৰে খুব দুখ মনে আজি পুৱাই এনেদৰে ওলাই আহিছে তেওঁলোকে দুখ কষ্টৰে যিহেতু কৰা এই খেতি ধান দেখা চাবলৈ আৰু ইতিমধ্যে দেখা গৈছে খুব দুখ লগা এটা দৃশ্য যিহেতু তেওঁলোকে এই ধানডৰা প্ৰায় চল্লিশ শতাংশ তেওঁলোকে যিহেতু ধান কাটি কটাইছিল কিন্তু তাৰে দেখা গৈছে যিহেতু এই মাটিডৰা প্ৰায় দহ মাটি আৰু বহু পলমকৈ এই ধান তেওঁলোকে কাটিবলৈ সক্ষম হয় কিয়নো সকলো ধান পকী শেষ নহয় তাৰ বাবে তেওঁলোকে পলমকৈ কটাৰ বাবে হঠাৎ যোৱাকালি অহা এক প্ৰবল বৃষ্টিপাত আৰু শিলাবৃষ্টি হঠাতে বিস্তৰ ক্ষতি কৰিছে এই পকী ধানডৰা আৰু ইতিমধ্যে দেখা গৈছে এইসকল যি গাঁৱৰ ৰাইজ যি খেতিয়ক ৰাইজ তেওঁলোকে ওলাই আহিছে আৰু তেওঁলোকৰ এই কষ্টৰ যি ফল এই ধানডৰাক বছৰটোৰ বাবে কৰা এই খেতি

কালি সন্ধিয়া প্ৰায় চাৰে পাঁচটা বজাত এক প্ৰবল শিলাবি আহি এই সমূহ খেতিসমূহ নষ্ট কৰে ধন খেতি নষ্ট কৰে ইয়াৰ ফলত আমাৰ দুখীয়া ৰাইজে অতি দুখত পৰিছে আৰু হয়তো বহুতৰে চকু পানীও ৰুকিব লগা হৈছে কাৰণ ভৱিষ্যত গোটেই বছৰটোৰ কাৰণে খেতি কৰা হয় আজি এই খেতিৰ দ্বাৰাই আমাৰ পৰিয়াল পোহপাল দিয়া হয় গতিকে আমাৰ বহুত ডাঙৰ সমস্যা আহি পৰিছে গতিকে ইয়াৰ কাৰণে চৰকাৰে যাতে কিবা ব্যৱস্থা লয় সেয়ে আমাৰ বিনম্ৰ অনুৰোধ নিশ্চয় যিহেতু আমাৰ লগত আছে আৰু খেতিয়ক ৰাইজ আমি তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম আহ কি কব এই ক্ষেত্ৰত আপোনালোকৰ যিহেতু টিঙে অঞ্চলৰ বিশ হাজাৰ বিঘা মাটিৰ প্ৰায় খেতি ইতিমধ্যে নষ্ট হৈ পৰিছে হয় এইটো বৰ ডাঙৰ সমস্যা এইটো সমস্যা আপোনাৰ এই খেতিয়কে ইমান কষ্ট কৰি যে আপোনাৰ গোটেই গোটেই বছৰটো খাবৰ কাৰণে গোটাবলৈ নেপালে ঘৰলৈ নিবলৈ প্ৰায় প্ৰায় আপোনাৰ ষাঠি শতাংশই নষ্ট হৈছে চল্লিশ শতাংশ ৰাইজে মানে কাটিছে বাৰু ইয়াৰ বাবে যদি চৰকাৰে কিবা এটা সুবিধা দিয়ে সেইটোৱে মই হেৰি কৰিছো ইতিমধ্যে তেওঁ ইতিমধ্যে উপস্থিত হৈছে গাঁৱৰে খেতিয়ক ৰাইজৰ মাজত আমি তেওঁৰ ওপৰত আপুনি এই ক্ষেত্ৰত কি পদক্ষেপ যিহেতু পেটৰ ভাত মুঠিৰ বাবে গোটেই বস্তুটোৰ পৰা খেতি নষ্ট হৈ পৰিছে মোৰ ঘৰ কাষৰে এখন পথাৰ অসমৰ এখন ডাঙৰ বৃহৎ পথাৰ টিংৰে পথাৰ প্ৰায় বিশ হাজাৰ বিঘা হব আৰু ইতিমধ্যে খেতিয়কসকলে চল্লিশ শতাংশ খেতি পথাৰ চপাইছিলে আৰু ষাঠি শতাংশ বাকী আছিলে আমি য'ত আছোঁ টেঙৰাই গাঁও এডোখৰ বনগাঁও এই অঞ্চল আচলতে মাটিডুকাত দহৰ কাৰণে মানে খেতিটো পাছত কৰে আকৌ দোৱাটো পাছত হয় গতিকে খেতিয়ক ৰাইচে আজি দুই চাৰিদিনৰ ডালেহেঁতেন কিন্তু যোৱাকালি চাৰে চাৰিটা পাঁচটামান বজাত প্ৰবল বৃষ্টিপাতে গোটেই এটা থুকো নবচালে তাৰমানে তেওঁলোক আনকৈ সঁচলেও ধান তেওঁলোকে গোটাব নোৱাৰিলে খুব এটা দুখৰ বিষয় আৰু এটা বিছ হাজাৰ বিঘা ধেমালি কথা নহয় গতিকে ইতিমধ্যেই চৰকাৰক এই কথাখিনি মই অৱগত কৰিছোঁ লগে লগে আজি কৃষিমন্ত্ৰীৰ লগতো কথা পাতিছোঁ জিলা প্ৰশাসনলৈ কথা পাতিছোঁ তেওঁলোকে এতিয়া ছাৰ্ভে কৰিবলৈ পঠাব অলপ পাছতে গতিকে মই ভাবোঁ চৰকাৰৰ তৰফৰ পৰা তেওঁলোক সহায়ৰ হাত আগবঢ়াব লাগিব যিহেতু গোটেইখিনি খেতিয়ক দিন হাজিৰা কৰা আৰু বহু মানুহ ইয়াত আছে আপোনালোকে দেখিছে যে দিন হাজিৰা কৰাৰ উপৰিও তেওঁলোকে আধি খেতি কৰে আৰু আধি খেতি কৰিয়ে ইয়াৰ প্ৰায় বিছৰ পৰা পঁচিছ শতাংশ লোক তেওঁলোকে জীৱন নিৰ্বাহ কৰে গতিকে খুবেই দুখৰ কথা আৰু এই মুহূৰ্তত যিহেতু খুবেই দিন হাজিৰা কৰি দিন ৰাতি একাকাৰ কৰি এই যি খেতি পথাৰত ব্যস্ত হৈ থকা এইসকল খেতিয়ক ৰাইজৰ গোটেই বছৰটোৰ বাবে যি খেতিৰ এই ভাতমুঠি ভাতমুঠিৰ বাবে তেওঁলোকে যি পকী ধান এই ধান দৰা কাটিবলৈ ন পাওঁতে হঠাৎ অহা প্ৰবল বৃষ্টিপাত আৰু শিলা বৃষ্টিৰে টচ নচ কৰি পেলালে এই খেতিৰ ধানসমূহ ইতিমধ্যে গাঁৱৰ ৰাইজ আৰু খেতিয়কসকল খুব দুখিত তেওঁলোকে পুৱাই এই ধানমুঠি চাবৰ বাবে আহিছে আৰু তেওঁলোকে ইতিমধ্যে বিধায়কগৰাকীয়ে অৱগত কৰিছে বিধায়কগৰাকীয়ে যিহেতু আমাক জানিবলৈ দিছে তেওঁক অসম চৰকাৰৰ কৃষি মন্ত্ৰীলৈ এই কথা অৱগত কৰাৰ কথা কৈছে আৰু অতি শীঘ্ৰে চৰকাৰলৈ আহ্বান জনাইছে এইসকল দুখীয়া দৰিদ্ৰ কৃষি লোকসকলৰ ওপৰত কিছু তেওঁলোকৰ ব্যৱস্থা লবৰ বাবে